নমস্কাৰ স্বাগতম ইয়া হৈছে সুপার প্রাইম 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আৰম্ভণিতে খবৰটো গুৰুত্বপূৰ্ণ খবৰটো লক্ষীপুৰৰ মিয়া মিউজিয়াম সিল কৰিলে গোৱালপাৰা জিলা প্ৰশাসনে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰত স্থাপন কৰিছিল মিয়া মিউজিয়াম অসম মিয়া পৰিষদৰ বিৰুদ্ধে লক্ষীপুৰ থানাত গোচৰ ৰুজু কৰা হ'ল বিজেপিৰ সংখ্যালঘু মৰ্চাৰ কাৰ্যকৰী সদস্যই গোচৰ ৰুজু কৰে মিয়া পৰিষদৰ সভাপতি মোহৰ আলীক আটক কৰা হৈছে মোহৰৰ ঘৰত স্থাপন কৰিছিল মিয়া মিউজিয়াম মোহৰৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰতেই সাজিছিল সেই মিউজিয়ামটো ধুমেৰঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক মোহৰ আলী আনচাৰুল বাংলা টীমৰ আশ্ৰয়থলীক লৈ মন্তব্য কৰি নিলম্বিত হৈছিল মোহৰ ইপিনে মিয়া পৰিষদৰ সাধাৰণ সম্পাদককো আটক কৰা হৈছে ধৃত সাধাৰণ সম্পাদক আব্দুল বাটেন শ্বেখ গৌৰীপুৰৰ আলমগঞ্জৰ বাসগৃহৰ পৰা আব্দুল বাটেনক আটক কৰা হৈছে মিয়া মিউজিয়াম উদ্বোধনী অনুষ্ঠানত উপস্থিত আছিল মিয়া আব্দুল ৰাতেন তদন্তৰ খাতিৰত আব্দুল বাটেনক অনা হৈছে গুৱাহাটীলৈ আনহাতে নাহৰকটীয়া জুনিয়ৰ কলেজৰ অধ্যক্ষ তনু ধাদুমিয়াক আটক কৰিছে আৰক্ষীয়ে বহু বিতৰ্কিত মিয়া মিউজিয়ামৰ ফিটা কাটি মুকলি কৰিছিল তনু ধাদুমিয়াই ডিব্ৰুগড় আৰক্ষীৰ এটা দলে নাহৰকটীয়াৰ কাৱৈমাৰী গাঁৱৰ নিজ বাসগৃহৰ পৰা আটক কৰে তনু ধাদুমিয়াক বৰ্তমান ডিব্ৰুগড়ৰ সদৰ থানাত জেৰা কৰি থকা হৈছে তনু ধাদুমিয়াক প্ৰথম আমি এই বাতৰিটো সম্প্ৰচাৰ কৰিছিলোঁ মিয়া মিউজিয়াম কিয় সেই মিউজিয়ামটো স্থাপন কৰাৰ বাবেহে বৰ্তমান অৱস্থাত আটক কৰা হৈছে এইকেইজন ব্যক্তিক কিন্তু সমান্তৰালভাৱে বহুকেইটা প্ৰশ্ন জোকাৰি গৈছে ৰাজ্যখনক কাৰণ মিয়া এই শব্দটোক লৈ বা মিয়া মিউজিয়ামৰ প্ৰসংগক লৈ অসমত এক প্ৰকাৰ ৰাজনীতিৰ ভয়ংকৰ অৱস্থাৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰা হৈছিল যেতিয়া কা আন্দোলনৰ উকমুকনি হৈছিল বা আৰম্ভ হৈছিল কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপন কৰাৰ কথা উল্লেখ কৰা হৈছিল আৰু তাৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়া হৈছিল আৰু অৱশেষত গোৱালপাৰা জিলাৰ লক্ষীপুৰত এই মিয়া মিউজিয়ামটো স্থাপন কৰা হ'ল আৰু সেই মিয়া মিউজিয়াম স্থাপন কৰাৰ পাছত আমি বাতৰি সম্প্ৰচাৰ কৰিলোঁ আমাৰ বাতৰিৰ পাছতেই প্ৰশাসনৰ গা লৰিল লগে লগে আৰক্ষী দৌৰি গ'ল আৰু মিয়া মিউজিয়ামটো ইতিমধ্যেই চিল কৰি দিয়া হৈছে এই মিয়া মিউজিয়ামৰ আঁৰৰ ব্যক্তিসকলকো কৰায়ত্ত কৰা হৈছে অসম মিয়া পৰিষদৰ বিৰুদ্ধে লক্ষীপুৰ থানাত যিহেতু গোচৰ ৰুজু কৰা হৈছিল আমাৰ বাতৰিৰ পাছতেই বিজেপিৰ সংখ্যালঘু মৰ্চাৰ কাৰ্যকৰী সদস্যই গোচৰ ৰুজু কৰিছিল মিয়া পৰিষদৰ সভাপতি মোহৰ আলীক সেয়েহে লগে লগে আটক কৰা হৈছে মোহৰৰ ঘৰতেই স্থাপন কৰা হৈছিল এই মিয়া মিউজিয়ামটো মোহৰৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰতেই সাজিছিল মিউজিয়ামটো ধুমেৰঘাট হাই ছেকেণ্ডেৰী স্কুলৰ শিক্ষক মোহৰ আলী আনচাৰুল বাংলা টীমৰ আশ্ৰয়থলীক লৈ মন্তব্য কৰি নিলম্বিত হৈছিল মোহৰ আলী ইপিনে মিয়া পৰিষদৰ সাধাৰণ সম্পাদককো আটক কৰা হৈছে ধৃত সাধাৰণ সম্পাদক আব্দুল বাটেন শ্বেখ গৌৰীপুৰৰ আলমগঞ্জৰ বাসগৃহৰ পৰা আব্দুল বাটেনক আটক কৰা হৈছে মিয়া মিউজিয়াম উদ্বোধনী অনুষ্ঠানত উপস্থিত আছিল মিয়া আব্দুল বাটেন তদন্তৰ খাতিৰত আব্দুল বাটেনক অনা হৈছে গুৱাহাটীলৈ আনহাতে নাহৰকটীয়া জুনিয়ৰ কলেজৰ অধ্যক্ষ তনু ধাদুমিয়াক আটক কৰিছে আৰক্ষীয়ে বহু বিতৰ্কিত মিয়া মিউজিয়ামৰ ফিটা কাটি মুকলি কৰিছিল তনু ধাদুমিয়াই ডিব্ৰুগড় আৰক্ষীৰ এটা দলে নাহৰকটীয়াৰ কাৱৈমাৰী গাঁৱৰ নিজা বাসগৃহৰ পৰা আটক কৰে তনু ধাদুমিয়াক বৰ্তমান ডিব্ৰুগড়ৰ সদৰ থানাত জেৰা কৰি থকা হৈছে তনু ধাদুমিয়াক পিএমআইৰ চৰকাৰী আৱাস গৃহ হয় মহৰালী তেখেতে মিডিয়াত যিটো ৰিপৰ্ট হৈছিল মতে তেওঁটো নিজে নাথাকি মিয়া মিউজিয়ামৰ কাৰণেটো ব্যৱহাৰ কৰিছিল গতিকে আমি সদ্যহতে চিল কৰি দিছোঁ মোক এনেকৈ বাহিৰত থৈ চৰকাৰৰ কিবা অবজেকশ্যন আছে বস্তু বাহিনীবিলাক চেজ কৰিব পাৰে কিন্তু মোক থকা ঘৰৰ পৰা এনেকৈ বাহিৰত উলিয়াই দি গৃহহীন কৰাৰ কাৰণে মই দুখ প্ৰকাশ কৰিছোঁ চৰকাৰক মই আহ্বান জনাইছোঁ আৰু মই ইয়াতে ধৰণাত বহিব লাগিব এতিয়া বি পি এলত থকাৰ কাৰণে তেতিয়া মোক ঘৰটো দিছে হা আৰু ঘৰ এইটো যি সময়ত বনাইছে সেই সময়ত চৰকাৰৰ যি ক্ৰাইটেৰিয়া আছে সেই ক্ৰাইটেৰিয়া মতে ঘৰটো দিয়া হৈছে আৰু সেইদৰে মই ইয়াতে থাকি এইটো মোৰ এড্ৰেছ গতিকে চৰকাৰে এইটো অন্যায় কৰিছে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ যে 11 বিঘা মাটি আমাক দিব লাগে গুৱাহাটীত এইটো পূৰ্বৰ পৰা দাবী জনাই আছোঁ আৰু প্ৰতিটো জিলাই জিলাই মিয়া মিউজিয়াম মানে স্থাপন কৰাৰ কাৰণে আমি মাটি বিচাৰিছোঁ আমি যিখিনি বস্তু ইয়াৰ পৰা উলিয়াই দিয়া হৈছে সেই বস্তুখিনি সংৰক্ষণ কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা নকৰালৈকে মই ইয়াৰ পৰা অনশন মানে মই ভাবো নকৰোঁ সন্ধিয়া হঠাতে ঘৰত আহি তেওঁক মানে উঠাই লৈ গ'ল আমি আলমগঞ্জ নিজা বাসগৃহ আছে তাৰ পৰা উঠাই লৈ গ'ল আমি যেতিয়া সোধপোছ কৰিছিলোঁ যে কিহৰ ভিত্তিত লৈ গৈছে তাৰমানে কেচ নম্বৰ কিমান কিবা ই দিব লাগে কেচৰ যিটো চিজাৰ লিষ্ট দিব লাগে মোবাইলটো লৈ গৈছে চিজাৰ লিষ্টো দিয়া নাই আমাক তাৰমানে আমাক ভালদৰে কোঅপাৰেশ্যন কৰা নাই জাষ্ট উঠাই লৈ গৈছে তাৰপিছত আমি যেতিয়া এছ পি মেমৰ লগত যেতিয়া আলোচনা কৰিলোঁ বহিলোঁ তেওঁক সুধিলোঁ যে কিহৰ ভিত্তিত লৈ আহিলে কেচ নম্বৰ কিমান তেওঁক এৰেষ্ট কৰিব নে এৰি দিব এইখিনি কথা সদাৰ পিছত ভালদৰে আমাক উত্তৰ দিয়া নাই আৰু অলপ আগতে আমি যেতিয়া বাহিৰত ওলাই আহিলোঁ তেতিয়া তেওঁক পুলিচৰ গাড়ীৰে
ধুপৰীৰ পৰা এএছপি অফিচৰ পৰা কতবা লৈ গল। ইতিমধ্যে সমগ্র বিষয়টো আমি আপোনালোকক জনাইছো আৰু এইখিনি হৈছে খবৰৰ আৰৰ খবৰ আৰু যেতিয়া কেবাজনক কৰাত্ত কৰাৰ খবৰ আহিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এফালে মোহৰ আলিক কৰাত্ত কৰা হৈছে মিয়া পৰিষদৰ সম্পাদকক কৰাত্ত কৰা হৈছে যিজনে মিয়া মিউজিয়াম উদ্বোধন কৰিবলৈ গৈছিল তেওঁকো কৰাত্ত কৰা হৈছে লগে লগে আৰক্ষীৰ একচন আৰম্ভ হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তী ফোন লাইনত আছে লগতে আছে আমাৰ সতীৰ্থ সাংবাদিক ৰিংকু দাস আৰু নাহৰকটীয়াৰ পৰা আন এগৰাকী সাংবাদিক উৎপল চলিহাও ফোন লাইনত আছে মই প্ৰথমে জ্যোতিৰ্ময় চক্ৰৱৰ্তী আপোনাৰ কাষলৈ গৈছোঁ একচন আৰক্ষীৰ বৰ ক্ষিপ্ৰতাৰে এতিয়া আৰম্ভ হৈছে জ্যোতিৰ্ময় হয় নিশ্চয়কৈ প্ৰাঞ্জল কাৰণ আমি ৰাতিপুৱাৰ পৰা বিগত দুদিনৰ পৰা আমি এটা বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ যে এটা চৰকাৰী গৃহত কেনেদৰে নিৰ্মাণ কৰিছিল এটা মিউজিয়াম আৰু যাৰ নাম দিয়া হৈছিল মিয়া মিউজিয়াম তাক লৈ কিন্তু গোটেই ৰাজ্যতে ইয়াৰ প্ৰতিক্ৰিয়া দেখা গৈছিল আৰু তাৰ সেই প্ৰতিক্ৰিয়াৰ চলি থকা সময়তে দেখা গ'ল যে আজি সন্ধিয়াৰ ভাগত ধুবুৰীৰ গৌৰীপুৰ আলমগঞ্জৰ পৰা আব্দুল বাটন শেখক তেওঁক আটক কৰা হ'ল ঘৰৰ পৰা আৰক্ষীয়ে লৈ আহিলে আৰু তেওঁৰ পৰিয়ালৰ লোক যিদৰে কৈছে তেওঁক ধৰি কিন্তু পোনে পোনে ধুবুৰী আৰক্ষী অধীক্ষকৰ তালৈ লৈ অহা হৈছিল আৰু এতিয়ালৈকে আমাৰ হাতত যিখিনি তথ্য আছে নলবাৰীৰ পৰা আৰক্ষী আহিছিল আৰু তেওঁক ইয়াৰে পৰা ধুবুৰীৰ পৰা নলবাৰীলৈ লৈ যোৱা হৈছে যিখিনি সূত্ৰ এটাৰ পৰা যিখিনি তথ্য পোৱা গৈছে নলবাৰী ঘগ্ৰাপাৰাত কিবা এটা গোচৰ ৰুজু হৈছিল আৰু সেই গোচৰৰ সংক্ৰান্তত তেওঁক লৈ যোৱা হৈছে এই সমগ্ৰ কথা এতিয়া কিন্তু আৰক্ষীয়ে স্পষ্ট কৰা নাই যে মিয়া মিউজিয়ামলৈ গোচৰ বা আন কিবা কাৰণত গোচৰ সেই বিষয়ে কিন্তু স্পষ্ট কৰা নাই কিন্তু এতিয়ালৈকে যিখিনি তথ্য আছে তেওঁক আব্দুল বাটন শেখক নলবাৰীলৈ লৈ যোৱা হৈছে আৰু সেই তথ্য কিন্তু ইতিমধ্যে আমি পাইছো কিন্তু কথা এটাই প্ৰাঞ্জল গুৰুত্বপূৰ্ণ ইয়াত যে বিগত কেইবাদিনৰ পৰা চলি আছিল আৰু আজি ৰাতিপুৱাৰ পৰা দেখা গৈছে এই সমগ্ৰ বিষয়ত আৰক্ষী যথেষ্ট সক্ৰিয় হৈ উঠিছে বিভিন্ন ঠাইৰ পৰা ইয়াৰ প্ৰতিবাদ হৈছে আৰু এই প্ৰতিবাদৰ পিছতে কিন্তু দেখা গৈছে চৰকাৰে ইয়াৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ মূল কাণ্ডাৰী মই ৰিংকু দাসৰ কাষলৈ গৈছো মূল কাণ্ডাৰী এই দুজনকে কোৱা হৈছে মোহৰ আলি আৰু আব্দুল বাটেন এওঁলোকে সকলো পৰিকল্পনা ৰচনা কৰিছিল নহয় জানো ৰিংকু দাস হয় প্ৰাঞ্জল ক'ব লাগিব আমি নিউজ 18 অসম নৰ্থ ইষ্টে প্ৰথমবাৰৰ বাবে যি আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ গোৱালপাৰা জিলাৰ যি লক্ষীপুৰৰ দাপৰ ভিতৰত যি মিয়া মিউজিয়াম এটা ইতিমধ্যে উদ্বোধন কৰিছে সেই বাতৰি আমি সম্প্ৰচাৰ কৰাৰ পাছত দেখা সৰ্বত্ৰে দেখা গৈছে যি প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল প্ৰাঞ্জল কিয়নো যি এই মিউজিয়ামৰ যিসকল সামগ্ৰী ইয়াত ৰাখিব লাগে তাত কিন্তু দেখা গৈছে যে নাঙল জুঙলকে ধৰি যা বিভিন্ন সামগ্ৰী তাত ৰাখি তাৰ পাছত দেখা গৈছে আৰু এটা ডাঙৰ কথা বুলি ক'ব লাগিব প্ৰাঞ্জল যি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি গৃহ সেই গৃহতে ইতিমধ্যে যি মোহৰ আলী নামৰ যি লোকজনে ইতিমধ্যে সংগ্ৰহালয় কৰিছিল বা খোলাৰ পাছত দেখা গৈছে আমি সেই বাতৰি সম্প্ৰচাৰ পিছত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আজি কিছু সময় পিছত সন্ধিয়াৰ ভাগত যি লক্ষীপুৰ আৰক্ষীয়ে ইতিমধ্যে যি মোহৰ আলিক ইতিমধ্যে আটক কৰি পেলাই গোৱালপাৰা লক্ষীপুৰলৈ আহিছে লক্ষীপুৰৰ পৰা আপোনাৰ গোৱালপাৰালৈ অনা বুলি কৈছে কিন্তু এতিয়ালৈকে কিন্তু গোৱালপাৰা সদৰ থানাত উপস্থিত হোৱা নাই কিন্তু ক'ব লাগিব তাৰপিছত আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰিৰ পাছত দেখা গৈছে সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কিয়নো যি মিয়া মিউজিয়াম এই মিয়া মিউজিয়াম লৈ পেলাই দেখা গৈছে প্ৰাঞ্জল চৌদিশে এনেধৰণৰ যি প্ৰতিক্ৰিয়া যি চেয়াৰমেন আলিৰ এপটে বিতৰ্কৰ মাজত সোমাই পেলাইছিল তেনে সময়ত কিন্তু গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ ডাকাৰ ভিতৰত এনেকুৱা ধৰণৰ যে মিয়া মিউজিয়াম খোলাৰ পাছত এই বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত দেখা গৈছে আৰক্ষী হওক বা গোৱালপাৰা জিলা প্ৰশাসনে হওক বা আজি চৰকাৰে গাল ধৰিছে আৰু দেখা গৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা তেখেতে যি নিজ গৃহ তেখেতৰ নামত তেখেতে শিক্ষক এজন শিক্ষকে কি ধৰণে তেখেতে এজন যে প্ৰধানমন্ত্ৰী আৱাস যোজনা পাব পাৰে সেই এক লক্ষণীয় হ'ব কিন্তু ক'ব লাগিব আমাৰ বাতৰি সম্প্ৰচাৰ পাছত কিন্তু গাল ধৰিছে নিশ্চয় আমাৰ বাতৰিৰ পাছতে এই পদক্ষেপ লোৱা হৈছে সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ মই উৎপল চলিহাৰ কাষলৈ গৈছোঁ উৎপল সুদূৰ নাহৰকটীয়াৰ পৰা আহি গোৱালপাৰা জিলাৰ লক্ষীপুৰত এটা মিউজিয়াম মুকলি কৰিলেহি তনু ধাদুমিয়া নামৰ ব্যক্তিগৰাকীয়ে কি কাৰণত তেওঁ যুক্তি কি দৰ্শাইছে কিবা তথ্য আছে আপোনাৰ লগত হয় পানে ক'ব লাগিব যি বিতৰ্কিত যি মিয়া মিউজিয়াম মিয়া মিউজিয়ামৰ যি উদ্ধক যিগৰাকী উদ্ধক আছিলে নাহৰকটীয়া জুনিয়ৰ কলেজৰ অধ্যক্ষ আচলতে নাহৰকটীয়া জুনিয়ৰ কলেজৰ অধ্যক্ষ হয় তেওঁ অধ্যক্ষগৰাকীয়ে গৈ যি লক্ষীপুৰত যি মিয়া মিউজিয়াম উদ্বোধন উদ্বোধন কৰিছিলে উদ্বোধন কৰাৰ পিছতে আচলতে আজি এটা টীম আচলতে গঠন কৰি দিয়া হৈছিলে ডিব্ৰুগড় আৰু ডিব্ৰুগড় আৰক্ষীৰ তৰফৰ পৰা টীম গঠন কৰি দিয়া হয় টীমটোৱে নাহৰকটীয়া আৰক্ষী থানা জয়পুৰ আৰক্ষী থানা টিহা আৰক্ষী থানাত তেনেধৰণৰ টীমৰ জৰিয়তে আচলতে তেওঁ যি নিজ বাসগৃহ আছে নাহৰকটীয়া কাৱৈমাৰী গাঁৱত কাৱৈমাৰী গাঁৱত তেওঁ আটক কৰিছে আৰু আটক কৰি ইতিমধ্যে তেওঁক ডিব্ৰুগড়লৈ লৈ যোৱা হৈছে আৰু ডিব্ৰুগড় খন্তেক সময়ৰ ভিতৰত আচলতে যি আৰক্ষী যি গোপন সূত্ৰ আচলতে আৰক্ষী গোপন সূত্ৰ বা ইতিমধ্যে গম পোৱা গৈছে তেওঁক অলপ খন্তেক সময়ৰ পিছতে ডিব্ৰুগড় যি সদৰ থানা ডিব্ৰুগড় সদৰ থানা তেখেত উপস্থিত হ'বগৈ আৰু তাৰ পিছতে তেখেতক আৰক্ষী এটা বিশেষ দল আহিছে ইতিমধ্যে গুৱাহাটীৰ পৰা ৰাওনা হৈছে এখন জুনিয়ৰ কলেজৰ তেওঁ অধ্যক্ষ হয় মিয়া এই শব্দটো লৈ বা মিয়া মিউজিয়ামৰ প্ৰসংগক লৈ ইতিমধ্যে ৰাজ্য তোলপাৰ লাগিয়ে আছিল
তাৰ মাজত তেওঁ উদ্বোধন কৰিবলৈ আহিল মিয়া মিউজিয়ামটো তেওঁ কিবা বক্তব্য আপোনালোকে লবলৈ সক্ষম হৈছিল নেকি হয় পান্ডা দাদা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে যে তেখেতক গুৰুত্ব প্ৰশ্ন কিবা উত্থাপন কৰে আমি যেতিয়া বাতৰি যেতিয়া সম্প্ৰচাৰ হৈছিল নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰথমবাৰ যেতিয়া বাতৰি সম্প্ৰচাৰ হৈছিল তাৰপিছত তেখেতৰ যোগাযোগ কৰা হৈছিল তেখেতে বাৰম্বাৰ তেখেতে এটা কথাই কৈ আছিল যে তেখেতে ব্যস্ত আছিল তেখেতে যিমানবাৰ তেওঁলোকক ফোন কৰা হৈছিল তেখেতে এটা কথাই কৈ তেওঁ ব্যস্ত আছিল যিহেতু আজি পুৱা তেওঁ 10:30 বজাত নাহাকৈ আহি উপস্থিত হৈছিল যেতিয়া আমি তেওঁলোকক যোগাযোগ কৰিব বিচাৰোঁ তেখেতে বিভিন্ন অজুহাত দেখুৱাইছিলে যে তেওঁ বাহিৰত আছো তেওঁ সংবাদ মাধ্যমৰ আগত আহিব বিচৰা নাই তেনে কিছুমান তেওঁৰ অজুহাত দেখাইছিল আৰু অৱশেষত আজি যি এটা টীম গঠন কৰিছে টীমটোৱে তেখেতক আটক কৰিছে ইতিমধ্যে আমি জানিব পাৰিছোঁ ধন্যবাদ জনাইছো মই তিনিওগৰাকী সাংবাদিক ৰিংকু দাস জ্যোতিময় চক্ৰৱৰ্তী আৰু উৎপল চলিহা আৰু এই সমগ্ৰ বিষয়টো সন্দৰ্ভত অতি ক্ষিপ্ৰতাৰে আমিও বাতৰি সম্প্ৰচাৰ কৰিলোঁ অৱশেষত প্ৰশাসনে সক্ৰিয় ৰূপ দেখিবলৈ দেখুৱালে সকলোৰে সন্মুখত ইতিমধ্যে তিনিজনকৈ ব্যক্তিক কৰায়ত্ত কৰা হৈছে এফালে মোহৰ আলী আনফালে আব্দুল বাতেন তাৰপাছতে আকৌ তনু ধাদুমিয়া এই তিনিগৰাকী ব্যক্তি মূল ব্যক্তি বুলি কোৱা হৈছে সমগ্ৰ মিয়া মিউজিয়ামৰ আৰু যিগৰাকী মোহৰ আলী তেওঁ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰত এই মিয়া মিউজিয়ামটো স্থাপন কৰিছিল কিন্তু মিউজিয়াম স্থাপন কৰাটো কেৱল যেন এটা চমকহে আছিল তেনেধৰণৰ ধাৰণা কৰা হৈছে তেওঁলোকৰ পৰিকল্পনা হয়তো অন্য বেলেগ আছিল ৰাজ্যত আকৌ এবাৰ বিতৰ্কৰ সূত্ৰপাত কৰোৱাটোৱে হয়তো তেওঁলোকৰ পৰিকল্পনা থাকিব পাৰে বুলি একাংশই সন্দেহ প্ৰকাশ কৰিছে আব্দুল বাতেন বোলাজন আকৌ সাধাৰণ সম্পাদক হয় মিয়া পৰিষদৰ আৰু তনু ধাদুমিয়াই সুদূৰ নাহৰকটীয়াৰ পৰা গৈ গোৱালপাৰা জিলাৰ লক্ষীপুৰত এই মিয়া মিউজিয়ামটো উদ্বোধন কৰিছিলগৈ সমগ্ৰ বিষয়টো এতিয়াও ৰহস্যৰ অৱতত আছে আৰক্ষীয়ে সোধপোছবোৰ চলাই আছে আৰু আশা কৰা হৈছে আৰক্ষীৰ তদন্তত প্ৰকৃত সত্য উদ্ঘাটন হ'ব প্ৰকৃততে এওঁলোকৰ উদ্দেশ্য কি আছিল ৰাজ্যত ভয়ংকৰ পৰিৱেশৰ সূত্ৰপাত কৰাৰ কিবা পৰিকল্পনা আছিল নেকি সেই সকলো কথা আৰক্ষীৰ সঠিক তদন্তত স্পষ্ট হৈ পৰিব লখিমপুৰত কাতিমহীয়া বানৰ তাণ্ডৱ বানৰ কোবাল সুতে উটুৱাই নিলে দুখন দলং নিপকো জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে ৰঙা নদীৰ জলস্তৰ ইপিনে বাঢ়নী পানীয়ে খাৰকাটি ফটাখুটি ঘাটৰ দলং উটুৱাই নিয়াত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত উল্লেখযোগ্য যে যাতায়াতৰ বাবে ৰাইজে নিৰ্মাণ কৰিছিল দলংখন ইপিনে নিপকোৱে পানী এৰি দিয়াত শংকিত হৈ পৰিছে লখিমপুৰৰ নৈপৰীয়া ৰাইজ এয়া লখিমপুৰৰ খবৰ য'ত কাতিমহীয়া বানে তাণ্ডৱ লীলা চলাইছে বানৰ কোবাল সুতে উটুৱাই নিছে দুখনকৈ দলং নিপকো জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে ৰঙা নদীৰ জলস্তৰ ইপিনে বাঢ়নী পানীয়ে খাৰকাটি ফটাখুটি ঘাটৰ দলং উটুৱাই নিয়াত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত যাতায়াতৰ বাবে ৰাইজে নিৰ্মাণ কৰিছিল দলংখন ইপিনে নিপকোৱে পানী এৰি দিয়াত শংকিত হৈ পৰিছে লখিমপুৰৰ নৈপৰীয়া ৰাইজ ইফালে মুখলধাৰ বৰষুণৰ ফলত অৰুণাচলত ভয়ংকৰ ভূমিস্খলন হৈছে বোমদিলাকে ধৰি ভিন্ন প্ৰান্তত খহিছে পাহাৰৰ মাটি ৱেষ্ট কামেং জিলাত ভূমিস্খলনৰ ফলত ধ্বংসস্তূপত পৰিণত হৈছে কেইবাটাও বাসগৃহ ভাঙি চুৰমাৰ হৈছে কেইবাখনো বাহন ভূমিস্খলনৰ ফলত ভালুকপুঙৰ পৰা বোমদিলালৈ যোৱা 13 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নাগ মন্দিৰ আৰু টেঙাৰ মাজৰ পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে ইপিনে পাহাৰৰ শিল মাটিৰ লগতে প্ৰকাণ্ড প্ৰকাণ্ড গছ খহি পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ বাহন প্ৰশাসনে তৎপৰতাৰে যুদ্ধগতিত চলাইছে উদ্ধাৰ অভিযান অৱশ্যে ভয়ংকৰ ভূমিস্খলনত সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক মুখলধাৰ বৰষুণৰ ফলত অৰুণাচলত ভয়ংকৰ ভূমিস্খলনৰ খবৰ বোমদিলাকে ধৰি ভিন্ন প্ৰান্তত খহিছে পাহাৰৰ মাটি ৱেষ্ট কামিং জিলাত ভূমিস্খলনৰ ফলত ধ্বংসস্তূপত পৰিণত হৈছে কেইবাটাও বাসগৃহ ভাঙি চুৰমাৰ হৈছে কেইবাখনো বাহন ভূমিস্খলনৰ ফলত ভালুকপুঙৰ পৰা বোমদিলালৈ যোৱা 13 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নাগ মন্দিৰ আৰু টেঙাৰ মাজৰ পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে ইপিনে পাহাৰৰ শিল মাটিৰ লগতে প্ৰকাণ্ড প্ৰকাণ্ড গছ খহি পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ বাহন প্ৰশাসনে তৎপৰতাৰে যুদ্ধগতিত উদ্ধাৰ অভিযান চলায় অৱশ্যে ভয়ংকৰ ভূমিস্খলনত সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক এইবাৰ তিনিচুকীয়াত আৰক্ষীক আক্ৰমণ কৰিছে জোৱাৰীয়ে আৰক্ষীৰ বাহনলৈ শিলাবৰ্ষণ জোৱাৰীৰ দলৰ শিলাবৰ্ষণত ভাঙিল গেলাপুখুৰী আৰক্ষীৰ গাড়ীৰ গ্লাছ শিলাবৰ্ষণত আহত গেলাপুখুৰী অ' চি ৰবীন শইকীয়া আহত গাড়ী চালক ধ্ৰুৱজ্যোতি শইকীয়াও এই ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি উত্তেজনাৰ সৃষ্টি হৈছে তিনিচুকীয়াৰ খবৰ য'ত আৰক্ষীক আক্ৰমণ কৰিছে জোৱাৰীয়ে আৰক্ষীৰ বাহনলৈ শিলাবৰ্ষণ কৰিছে জোৱাৰীৰ দলে শিলাবৰ্ষণত ভাঙিছে গেলাপুখুৰী আৰক্ষীৰ গাড়ীৰ গ্লাছ শিলাবৰ্ষণত আহত হৈছে গেলাপুখুৰীৰ অ' চি ৰবীন শইকীয়া
আহত হৈছে গাড়ী চালক ধ্ৰুৱজ্যোতি শইকীয়াও এই ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি উত্তেজনা লক্ষীমপুৰৰ সমান্তৰালকৈ কামপুৰতো এতিয়া কাটিমহীয়া বান নিৰানেপেৰা বৰষুণৰ ফলত খুলি দিছে কাৰ্বিলাংপিৰ চাৰিখনকৈ গেট কাৰ্বিলাংপিৰ গেট খুলি দিয়াত বৃদ্ধি পাইছে বৰপানী নদীৰ জলপৃষ্ঠ লংজাপ জাৰণি কলনি জুৰিপাৰ আদিকে ধৰি প্ৰায় পোন্ধৰখন গাঁও এতিয়া পানীৰ তলত জলমগ্ন হৈ পৰিছে প্ৰায় 500 বিঘা মাটি ইপিনে কাটিমহীয়া বানৰ ফলত তীব্ৰ সমস্যাৰ সন্মুখীন হৈছে অঞ্চলটোৰ সহস্ৰাধিক লোক আমি কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ কামপুৰতো এতিয়া কাটিমহীয়া বান নিৰানেপেৰা বৰষুণৰ ফলত খুলি দিছে কাৰ্বিলাংপিৰ চাৰিখনকৈ গেট কাৰ্বিলাংপিৰ গেট খুলি দিয়াত বৃদ্ধি পাইছে বৰপানী নদীৰ জলপৃষ্ঠ লংজাপ জাৰণি কলনি জুৰিপাৰ আদিকে ধৰি প্ৰায় 15খন গাঁও পানীৰ তলত সোমাই পৰিছে জলমগ্ন হৈ পৰিছে প্ৰায় 500 বিঘা মাটি ইপিনে কাটিমহীয়া বানৰ ফলত তীব্ৰ সমস্যাৰ সন্মুখীন হৈছে অঞ্চলটোৰ সহস্ৰাধিক লোক ডিপাৰ্টমেণ্টত মানুহ এজন আছিল মোক মানে ৰাতি 3 বজাত ফোন কৰিছে পানী এৰিম বুলি কথাৰ লগে লগে এৰি দিছে পানীটো ৰাতিপুৱালৈ প্ৰায় 8:47 মই বজাত গৈ পাইছোঁ যে বানপানী বিৰাট আকাৰ বাঢ়ি আছে মানে ছেকেণ্ডতে 1 ফুট এনেকৈ বাঢ়া বাঢ়ি আছে আধা ঘণ্টা পাছত দেখিছোঁ যে বানপানী পূৰাকৈ সোমাই আছে ধান চান উগলি চুগলি আহি আছে আৰু আজি আছিল বছৰৰ অন্তিমটো সূৰ্যগ্ৰহণ 4 ঘণ্টা 3 মিনিট জোৰা মহাজাগতিক পৰিঘটনাৰ সাক্ষী হৈ ৰ'ল বিশ্ববাসী সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষতো দৃশ্যমান হ'ল আংশিক সূৰ্যগ্ৰহণ অৱশ্যে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত মেঘাচন্ন বতৰৰ বাবে বঞ্চিত হ'ল সূৰ্যগ্ৰহণ প্ৰত্যক্ষ কৰাৰ পৰা জনসাধাৰণ দুপৰীয়া 2:29 পৰা সন্ধিয়া 6:32 আছিল আংশিক সূৰ্যগ্ৰহণ গুৱাহাটীত 4:45 আৰম্ভ হৈছিল সূৰ্যগ্ৰহণ 4:47 শেষ হৈছিল সূৰ্যগ্ৰহণ ইপিনে সূৰ্যগ্ৰহণৰ পিছতেই আছে আন এটা মহাজাগতিক পৰিঘটনা 8 নৱেম্বৰত হ'ব বছৰটোৰ শেষৰটো চন্দ্ৰগ্ৰহণ তৃতীয় বিশ্বযুদ্ধৰ বাজিছে অহনি সংকেত কিয়নো ইউৰোপৰ আকাশত উৰিছে নাটো বাহিনীৰ যুদ্ধযান একে সময়তে তৎপৰ হৈ উঠিছে ইউৰোপীয় সেনাবাহিনী আসন্ন তৃতীয় বিশ্বযুদ্ধ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ সমান্তৰালকৈ তৃতীয় বিশ্বযুদ্ধৰ অহনি সংকেত ইউৰোপৰ আকাশত উৰিছে নাটো বাহিনীৰ যুদ্ধযান নাটো সদস্য ইটালী পোলেণ্ড আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ যুদ্ধ জাহাজে একেলগে চলাইছে যুদ্ধ অনুশীলন নাটো দেশৰ ইষ্টাৰ্ণ ফ্লাংক অৰ্থাৎ পোলেণ্ড বাল্টিক উপসাগৰীয় দেশসমূহ আৰু ৰোমানিয়া এই বৃহত্তৰ অঞ্চলটোত নাটোৰ যুদ্ধ জাহাজে চলাইছে সামৰিক কচৰত একে সময়তে ইউৰোপীয় সেনাবাহিনী তৎপৰ হৈ উঠিছে বস্নিয়াত ইউৰোপীয় সেনাই কচৰত চলাইছে বিভিন্ন মকড্ৰিলেৰে যেন যুদ্ধৰ বাবে সাজু হৈ উঠিছে ইউৰোপীয় সেনা ইউক্ৰেইন তথা ৰাছিয়াৰ সীমান্তৱৰ্তী অঞ্চলতে নাটো বাহিনীৰ সেনাৰ কচৰতে পুনৰ প্ৰশ্ন তুলিছে ৰাছিয়াৰ আশংকাই সত্য হ'ব নেকি নাটো বাহিনীয়ে প্ৰত্যাক্ৰমণ কৰিব নেকি ৰুছ সেনাক লক্ষণীয়ভাৱে যুদ্ধৰ আৰম্ভণিৰে পৰা নাটো দেশসমূহে ইউক্ৰেইনক যুদ্ধাস্ত্ৰৰে সহায় কৰি আহিছে সেনাবাহিনীৰে সহায় কৰা নাই যদিও হুংকাৰ দি আহিছে নাটো দেশৰ ভূখণ্ডত ৰুছ সেনাৰ এটা গুলী পৰিলেও ৰাছিয়াৰ ওপৰত জঁপিয়াই পৰিব নাটো বাহিনী কেৱল যুদ্ধাস্ত্ৰৰেই নহয় ইউৰোপীয় দেশসমূহ ইউক্ৰেইনক পুনৰ নিৰ্মাণৰ বাবেও আগবাঢ়ি আহিছে জাৰ্মান চেঞ্চেলৰ অলাফ স্কুলজে ইউক্ৰেইনক পুনৰ নিৰ্মাণৰ বাবে আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ক সহায়ৰ বাবে আহ্বান জনাইছে একেখন মঞ্চতে ভিডিঅ' কনফাৰেন্সিঙৰে ভাগ লৈ ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কিয়ে ক'লে দেশখনৰ অৰ্থনৈতিক দুৰৱস্থাৰ কথা ক'লে পৰৱৰ্তী বাজেটত 38 কোটি মাৰ্কিন ডলাৰ ঘাটি হোৱাৰ কথা
এই ঘাটি পূৰাবলৈ আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ক সহায়ৰ আহ্বান জনালে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।